ব্যৱহাৰ কৰিবলে আৰু আমাৰ লগত আহিছে এবো পাৰ্টনাৰ মিষ্টাৰ বেদান্ত এণ্ড মাদাৰ সো আপোনালোকে চাই থাকক ভিডিঅটো আৰু বাণিজ্য মেলাৰ পৰা হাৱা আপোনাৰ দোকানতে আছে দেখোন বস্তু ঘিচা আকৌ মোক যে সুধিছে দাম কিমান বুলি দহি বাতি লৈছো আকৌ নিজে দহি মোৰ দোকানখন যে দেখিছে এই দোকানৰ মানুহগৰাকীয়ে মোক সুধিছিল মই পিন্ধি যোৱা কাপোৰযোৰ কিমান দি কিনিছিলোঁ আৰু কালাৰটোৱে মোক বহুত ভাল লাগিছিল বুলি কৈছিলে সেইকাৰণে তেওঁ মোক সুধি আছে মই তাকে কৈছোঁ মই নিজে এযোৰ কাপোৰ বাতি লৈছোঁ বুলি ভাল লগা নাই একদম ৰজা বুলি ক'ব এডাল পিন্ধিলে ৰাজকুমাৰী ইমান দাম কৰিছে এইটো কেনেকৈ দিছে বাৰশ ল নি ল নালাই অঁ চৰাইদেউ মাতো দিয়ে মানে অঁ কি চৰাইটো ভাল লাগিছিলে চৰাইদেউ খোপাত মাৰে নাইতো অ খুলিব পাৰিম নাইতো মোক দিছা নাই এইটো কেনেকৈ দিছে এইটো এটা দুশ টকা এইবিলাক কি বেলেগ নি এক্সট্ৰা সেইটো কি বস্তু আশী টকাটো বনত হেৰি লাগিছে কি বুলি কয় বগৰী লাগিছে হাই আপুনি ক'ৰপৰা আহিছে সেইটো কৈ দিয়ক এড্ৰেছটো যোৰহাট যোৰহাটৰ অ ক'ত আছে বেনাৰটো মণিপুৰী ভোট জলকীয়া আচাৰ নাই এইটো কি আছা ইমান ডাঙৰ ডাঙৰ
ভোট জলকীয়া আচাৰ ভাত খান ননুৱে দিন ना ही बोस हाँ আমার মার্কেট খন কি শিমলুগুৰি মার্কেট খন এখন হোয়াইট কালার শাড়ি নাই বলে কম নেকি কি দিছে বাৰু এইফালে নমস্কাৰ কইতো আপুনি কইতো মোৰ দোকানলৈ আহিব বুলি বাৰু আহিম বাৰু শিমলুগুৰি বিচাৰি বিচাৰি বগা শাড়ী পালোগৈ আৰু এইখন এখন আৰু এইখন এখন এইখনকে কিনি ল'ব লাগিব যিহেতু পাবলৈ নাই বেলেগ পাইছে কিন্তু ঘট বনোৱা নি ৰব ৰব সান্দহ কৰি লৈছোঁ মাটি দাইল হয় ন কেনেকৈ দিছে মাটি দাইল বিহু বজাৰ এইবোৰ কি বাৰু এইবোৰ হুৰুম নি এইটো আখৈ চিকেন চাওমিন মমো মমো আৰু চিকেন চাও আৰু কি বনাইছে লালিপপ আলহী এয়া আনিলোঁ মোলৈ এযোৰ চেণ্ডেল আনিলোঁ এযোৰ জয়পুৰী চেণ্ডেল আৰু এযোৰ আনিলোঁ ফুলি আৰু এই আনিলোঁ কাপ কাপ আৰু এইটো এটা আনিলোঁ চেইন এপাত আৰু এইপাত এপাত আনিলোঁ চেইন আৰু এইখন এখন শাড়ী আনিছোঁ মোলৈ বিহু বুলি চিম্পল কেনেকুৱা লাগিছে কমেণ্ট কৰি ক'ব আৰু কিবাকিবি খোৱা বস্তু আনিলোঁ সৰু সৰু আপোনালোকক নেদেখুৱাম বাৰু